ঘৰত বনাইছিল ব্ৰইলাৰ মাংসৰ আঞ্জা, কিন্তু মাংসৰ আঞ্জাত বেছি হ'ল নিমখ। আঞ্জাত নিমখ বেছি হোৱাৰ বাবেই সংঘটিত হ'ল ভয়ংকৰ কাণ্ড। ৰাজ্যত সংঘটিত হৈছে পুনৰ এক জঘন্য কাণ্ড। মাংসই বিপদ মাতি আনিলে এটি সুখী পৰিয়াললৈ। ঘটনাটো নগাঁৱৰ অজলা গাঁৱত। ঘৰখনত থাকে চাৰিজন মানুহ, মাতৃ, দুই পুত্ৰ আৰু জ্যেষ্ঠ পুত্ৰৰ পত্নী। ডাঙৰ পুত্ৰই মিস্ত্ৰী কাম কৰে আৰু সৰু পুত্ৰই নিচাত আসক্ত হৈ ঘূৰি ফুৰে। যোৱাকালি ডাঙৰ পুত্ৰ আৰু মাতৃ গৈছিল হস্পিটেললৈ। ঘৰত আছিল সৰু পুত্ৰ আৰু বোৱাৰীয়েক, অৰ্থাৎ দেউৰেক আৰু বৌৱেক। দেউৰেকে লৈ আনিছিল 100 টকাৰ মাংস আৰু আঞ্জা বনাবলৈ দিছিল বৌৱেকক। কিন্তু আঞ্জাত নিমখ বেছি হোৱাৰ কাৰণেই বৌৱেকক মাৰি মাৰি ধৰ্ষণ কৰি হত্যা কৰে দেউৰেকে। তাৰ পিছত মৃতদেহটো ঘৰত পেলাই থৈ পলাই যায় লম্পট হিতেশ্বৰ গগৈয়ে। বৰ্তমান লম্পট হিতেশ্বৰ গগৈ এতিয়াও পলাতক অৱস্থাত আছে। এই ঘটনাটোৱে এতিয়া সমগ্ৰ অসম কঁপাই ধৰিছে। সঁচাকৈ কেনেকুৱা মানসিকতাৰ লোকে এনে জঘন্য ঘৃণনীয় কাম কৰিব পাৰে, আপুনিও মতামত জনাবলৈ নাপাহৰিব। নিউজ ডেস্ক ৰিপৰ্ট, আছাম মিডিয়া 24।